Hello guys, আজি মই তোমালোকৰ বাবে এটা সুখবৰ লৈ আহিছো SSC অর্থাৎ স্টাফ সিলেকশন কমিশনার বোর্ডত এটা বহুত ডাঙৰ পদত চাকৰি ওলাইছে মই এটা পদখিনি দেখাই দিম 24369 টা পদত চাকৰি ওলাইছে আৰু ইয়াৰ কোৱালিফিকেশন বিচাৰিছে অনলি মেট্ৰিক পাস বিচাৰিছে আজি মই পোষ্টমৰ বিষয়ে ডিটেইলছত কম তোমালোক কেনে ধৰণৰ কোৱালিফিকেশন লাগিব এজ লিমিট কিমান আৰু ইয়াৰ অনলাইন এপ্লাইৰ ডেট কেতিয়া পৰা ষ্টাৰ্টিং হৈছে আৰু ইয়াৰ অনলাইন ফিজ কিমান আৰু পোষ্ট কিটা কি কি সকলো মই ডিটেইলছত কৈ যাম আৰু প্ৰথমতে মই তোমালোকক কওঁ যদি তোমালোকে মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছা তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু যিমান পাৰা ভিডিঅ'টো শ্বেয়াৰ কৰি মোক ছাপৰ্ট কৰিবা দেখিছাই তোমালোকে এখন হৈছে SSC অৰ্থাৎ ষ্টাফ ছিলেকশ্যন কমিশনাৰ বৰ্ডৰ পৰা অহা অফিচিয়েল নটিচ প্ৰথমতে দিছোঁ পে স্কেলৰ কথা কৈ লৈছোঁ দৰমহাটো কাৰণ বহুত ডাঙৰ এটা মানুহ হয় পে লেভেল ওৱান লেভেল ওৱানত দিব 18,000ৰ পৰা তোমালোকৰ 56,900 টকালৈকে দিব ঠিক আছে আৰু পে লেভেল টুৰ ক্ষেত্ৰত দিব 21,700 টকাৰ পৰা 69,100 টকা চ' বহুত ডাঙৰ এমাউণ্টৰ দৰমহা হয় এতিয়া মই পোষ্টসমূহৰ বিষয়ে তোমালোকক ডিটেইলছত ক'ম মানে কোনটো বিভাগত কিমানটা পোষ্ট আছে ঠিক আছে চ' ইয়াত মেইল আৰু ইয়াত দেখাই আছে তোমালোকে BSF অৰ্থাৎ BSFৰ ক্ষেত্ৰত মেইল আৰু ফিমেলৰ ক্ষেত্ৰত ভাগ কৰি দিছে মেইল কেণ্ডিডেট আৰু ফিমেল কেণ্ডিডেট ভাগ কৰিছে ঠিক আছে চ' তোমালোকৰ ইয়াত চোৱা টোটেল পোষ্ট আছে BSFৰ ক্ষেত্ৰত আছে 10,497টা তাৰে মেইল কেণ্ডিডেটৰ ক্ষেত্ৰত আছে 8,922টা আৰু ফিমেলৰ ক্ষেত্ৰত আছে 1,575টা তাকো আকৌ তোমালোকৰ কাষ্ট ৱাইজ ভাগ কৰি দিছে SC কেণ্ডিডেটৰ ক্ষেত্ৰত আছে 1,405টা ST কেণ্ডিডেটৰ ক্ষেত্ৰত আছে 917টা OBC কেণ্ডিডেটৰ ক্ষেত্ৰত আছে 1,980টা EWSৰ ক্ষেত্ৰত আছে 888টা আৰু UR আন হিচাপৰ কেণ্ডিডেটৰ ক্ষেত্ৰত আছে 3,733টা আৰু ফিমেলৰ ক্ষেত্ৰতো তেনেদৰে ভাগ কৰি দিছে ST, OBC, EWS, ER ক্ষেত্ৰত তেনেদৰে ভাগ কৰি দিছে এইটো তোমালোকে চাই ল'বা ঠিক আছে তো CISFৰ ক্ষেত্ৰত আছে টোটেল মেল কেণ্ডিডেটৰ ক্ষেত্ৰত আছে 90টা পোষ্ট আৰু ফিমেলৰ ক্ষেত্ৰত আছে 10টা পোষ্ট আৰু টোটেল হ'ল 100টা পোষ্ট TRPFৰ ক্ষেত্ৰত আছে মেল কেণ্ডিডেটৰ ক্ষেত্ৰত টোটেল আছে 8,380টা আৰু ফিমেলৰ ক্ষেত্ৰত আছে 531টা আৰু টোটেল পদ হৈছে 8,911টা ঠিক আছে তো SSB ক্ষেত্ৰত আছে SSB ক্ষেত্ৰত মেইল আৰু ফিমেলৰ টোটেল মিলাই আছে 1,284টা আৰু ITBPৰ ক্ষেত্ৰত আছে মেইল আৰু ফিমেল কেনে টোটেল মিলাই আছে 1,613টা আৰু ক্ষেত্ৰত আছে 1,697টা আৰু SSFৰ ক্ষেত্ৰত আছে মেইল আৰু মেইলৰ ক্ষেত্ৰত আছে 78টা আৰু ফিমেলৰ ক্ষেত্ৰত আছে 25টা চ' টোটেল হ'ল 103টা চ' এইটো হ'ল পাৰ্ট ওৱানৰ ক্ষেত্ৰত 24,205টা পদত আছে আৰু পাৰ্ট টুৰ ক্ষেত্ৰত আছে NCB চ' NCBৰ ক্ষেত্ৰত আছে চ' NCBৰ ক্ষেত্ৰত আছে টোটেল পদ আছে 164টা পদ আৰু টোটেল পদ হৈ গ'ল 24,369টা পদ বহুত এটা ডাঙৰ এইটো SSCয়ে বহুত ডাঙৰ এটা পদ উলিয়াইছে চ' যিসকল মানে ইলিজিবল কাৰণ মেট্ৰিক পাছসকলে দি দিছে চ' সকলোৱে তোমালোকে এইটো এপ্লাই কৰি ল'বা এজ লিমিটৰ ক্ষেত্ৰত কৈছোঁ 18 বছৰৰ পৰা 23 বছৰৰ ভিতৰত দিব পাৰিব চ' ইয়াৰ এজ লিমিটটো 2023 1 জানুৱাৰীলৈকে থাকিব লাগিব ঠিক আছে আৰু ইয়াত এজ ইলেকশ্যন দিছে মই এজ ইলেকশ্যনটো তোমালোকক এতিয়া কৈ গৈছোঁ SC আৰু ST কেণ্ডিডেটৰ ক্ষেত্ৰত দিছে 5 বছৰ দিছে এজ ইলেকশ্যন আৰু OBC কেণ্ডিডেটৰ ক্ষেত্ৰত দিছে 3 বছৰ এক্স ছাৰ্ভিচমেনৰ ক্ষেত্ৰত দিছে 3 বছৰ আৰু চিলড্ৰেন এণ্ড ডিপেণ্ডিং দ্য ভিক্টিম কিল ইন দ্য 1984 এইটো 5 বছৰ দিছে আৰু এইটো দিছে 5 নম্বৰটো দিছে যিসকল মানে গুজৰাটত যিটো এটা কমে এটা ভিক্টিম মানে কিল হৈছিলে পেৰেণ্টছখিনি চিলড্ৰেনক কিল হৈছিলে চ' তেওঁলোকৰ ক্ষেত্ৰত 8 বছৰ দিছে আৰু এইটো 6 নম্বৰৰ 10 বছৰ দিছে ঠিক আছে আহি গ'ল এডুকেশ্যন কোৱালিফিকেশ্যন ঠিক আছে এডুকেশ্যন কোৱালিফিকেশ্যন আহিছে আৰু ইয়াত প্ৰথম মানে মেইন পইণ্টটো হৈছে দ্য কেণ্ডিডেট মাষ্ট হেভ পাছ মেট্ৰিকুলেশ্যন অৰ 10 ক্লাছ এক্সামিনেশ্যন ফ্ৰম দ্য ৰিকগনাইজ বৰ্ড এণ্ড ইউনিভাৰ্চিটি মানে মেট্ৰিক পাছ অৰ্থাৎ মেট্ৰিক SSLC পাছ হ'লেই হ'ব কিন্তু ৰিকগনাইজ বৰ্ড এণ্ড ইউনিভাৰ্চিটিৰ পৰা হ'ব লাগিব কাৰণ আজিকালি চব গভৰ্ণমেণ্টেই হয় চ' মেট্ৰিক পাছ হ'লেই হৈ যাব ঠিক আছে চ' প্ৰথম এইটো পইণ্ট মেইন পইণ্ট হয় চ' মেট্ৰিক পাছ হ'লেই যিসকল কেণ্ডিডেট মেট্ৰিক পাছত তেওঁলোকে এইটো পোষ্টৰ বাবে এপ্লাই কৰিব পাৰিব NCC থকাসকলৰ বাবে এটা এডভান্টেজ আছে NCC যদি চি চাৰ্টিফিকেট আছে তেনেহ'লে এক্সামিনেশ্যনত তেওঁলোকে 5 মাৰ্ক পাব আৰু NCC বি চাৰ্টিফিকেট হ'লে 3 মাৰ্ক পাব আৰু এ চাৰ্টিফিকেট হ'লে 2 মাৰ্ক পাব এপ্লিকেশ্যন ফিজ হৈছে 100 টকা অনলি এপ্লিকেশ্যন ফিজ 100 ৰুপিজ আৰু কিন্তু ST আৰু PA যিখন ফিজিকেল হেণ্ডিকেপ কেণ্ডিডেটৰ বাবে এপ্লিকেশ্যন ফিজ নীল কিন্তু OBC এণ্ড যিখিনি আনৰিজাৰ্ভ কেণ্ডিডেটৰ বাবেহে 100 টকা চোৱা এপ্লাই ডেট হৈছে আৰু ইয়াৰ এপ্লিকেশ্যন ছাবমিছন ডেট হৈছে 27 অক্টোবৰ 2022 চন অৰ্থাৎ কালিৰ পৰা ইয়াৰ এপ্লিকেশ্যন ষ্টাৰ্টিং হৈ গৈছে আৰু লাষ্ট ডেট হৈছে 30 নৱেম্বৰ 2022 চন অনলাইন চালান কাটিব জেনেৰেট মানে যেনে চালানটো জেনেৰেট কৰিব পাৰিব তেতিয়ালৈকে আছে লাষ্ট ডেট হৈছে 30 নৱেম্বৰ 2022 চন আৰু অনলাইন ফিজ পে'মেণ্টৰ লাষ্ট ডেট হৈছে 1 ডিচেম্বৰ 2022 চন আৰু চালান কটাও যিটো অফলাইনত যদি চালান কাটে তেনেহ'লে লাষ্ট ডেট হৈছে 1 ডিচেম্বৰ 2022 চন ঠিক আছে আৰু যিটো এক্সাম হ'ব এইটো কম্পিউটাৰ বেছ এক্সাম হ'ব চ' এইটো এক্সাম ডেটটো হ'ব জানুৱাৰীত এইটো ষ্টাৰ্ট হ'ব ঠিক আছে
আৰু এটা মই কৈ দিলোঁ ইয়াৰ যিটো এপ্লিকেশ্যন ষ্টাৰ্টিং হৈছে 27 অক্টোবৰ 2022 চনৰ পৰা 30 তাৰিখলৈকে হ'ব আৰু ইয়াৰ যিটো চালান জেনেৰেট কৰা লাষ্ট ডেট হৈছে 30 নৱেম্বৰ 2022 চন আৰু ইয়াৰ যিটো অনলাইন পে'মেণ্টৰো 1 তাৰিখ দিয়া আছে ডিচেম্বৰ আৰু অফলাইন যদি চালান কাটা তেতিয়াও 1 তাৰিখ দিয়া আছে গতিকে তোমালোকে যিসকলে ইলিজিবল হৈছে তেওঁলোকে বয়স আৰু যদি কোৱালিফিকেশ্যন ইলিজিবল হয় তেনেহ'লে তেওঁলোকে এপ্লাই কৰি ল'বা আৰু কেনেধৰণে এপ্লাই কৰে মই কাইলৈ ভিডিঅ' বনাই দিম আৰু তোমালোকে যিমান পাৰা ভিডিঅ'টো শ্বেয়াৰ কৰিবা বহুত এটা ডাঙৰ এমাউণ্টতো মানে বহুত পোষ্ট ভেকেঞ্চি ওলাইছে 24,369 পদ চ' আৰু মেট্ৰিক পাছে বিচাৰে অনলি মেট্ৰিক পাছ বিচাৰিছে কিন্তু এজ লিমিটটো যদি তোমালোকৰ বিটিউন 18 বছৰৰ পৰা যদি 23 বছৰৰ ভিতৰত হয় তোমালোকে তেনেহ'লে এপ্লাই কৰি ল'বা কাৰণ আকৌ অহাটো বহুত বহুদিনৰ পাছতে ওলাব কাৰণ 2-3 বছৰৰ মূৰতহে ইমান ডাঙৰ মানে বহুত ভেকেঞ্চিটো ডাঙৰ পোষ্টৰ ভেকেঞ্চি ওলায় গতিকে বহুত লাৰ্জ এমাউণ্টৰ ভেকেঞ্চি ওলাইছে 24,369 পদত আৰু মেট্ৰিক পাছে বিচাৰিছে অনলি চ' তোমালোকে এইটো এপ্লাই কৰি ল'বা আৰু ইয়াৰ এপ্লাইটো কেনেধৰণে কৰে মই কাইলৈ নেক্সট ভিডিঅ'ত মই এইটো বনাই দেখাই দিম আৰু যদি চেনেলটো নতুনকৈ ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবা চোৱা জিলৈ বাই জয় অসম।